PMAYৰ ধন ঘূৰাই দিলে এজনে। এসময়ত হিতাধিকাৰী আজি ধনাঢ্য ব্যক্তি। এসময়ত চৰকাৰী ঘৰৰ বাবে আবেদন কৰা মানুহজনে আজি যাপন কৰিছে বিলাসী জীৱন। এইজন লক্ষীমপুৰ জিলাৰ মধ্য নাওবৈচা পঞ্চায়তৰ শৈলেন্দ্ৰ ৰাজখোৱা। এসময়ত শৈলেন্দ্ৰৰ আৰ্থিক অৱস্থা আছিল অতি পুতৌজনক। দিন হাজিৰা কৰি কোনোমতে যোগাৰ কৰিছিল ভোকৰ ভাতমুঠি। থাকিবলৈ নাছিল এটা ভাল ঘৰ। আবেদনটো মই কৰিছিলোঁ বাৰু। প্ৰথম অৱস্থাত মোৰ ইমান টনকিয়াল নাছিলোঁ, আৰ্থিক অৱস্থা অলপ দুৰ্বল আছিলে। 11 চনতে কৰা বস্তু, তেতিয়াৰ পৰা নাই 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 নাই। আঁতৰৰ মাটি অলপ আছিলে, সেই মাটিখিনি মই বিক্ৰী কৰি দিলোঁ। গতিকে সেই মাটিখিনি টকাই মই ঘৰটো আৰম্ভ কৰা এমাহৰ পাছতে মোৰ নামত আহিলে বস্তুটো 22 চনত। উপায়হীন হৈ লোকজনে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰৰ বাবে 2011 চনত আবেদন কৰিছিল। ইয়াৰ মাজতে সলনি হ'বলৈ ধৰিলে শৈলেন্দ্ৰ ৰাজখোৱাৰ জীৱনৰ গতি। নিজৰ বুদ্ধিমত্তা আৰু কৰ্মদক্ষতাৰ বলত আজি এটা প্ৰকাণ্ড RCC অট্টালিকাৰ গৰাকী হ'ল শৈলেন্দ্ৰ ৰাজখোৱা। গৰাকী হ'ল কেইবাখনো বিলাসী বাহনৰ। 2011 চনতে আবেদন কৰা চৰকাৰী ঘৰ নিৰ্মাণৰ ধন 2022-23 বৰ্ষত একাউণ্টত জমা হোৱাৰ পাছত সততাৰ পৰিচয় দি শৈলেন্দ্ৰ ৰাজখোৱাই পুনৰ ৰাজকোষলৈ ঘূৰাই দিলে সমুদায় ধনৰাশি। মোতকৈ নাইকিয়া মানুহ নিশ্চয় আছে। গতিকে তেনেকুৱা মানুহ এজনক মোৰ ঘৰটো বদলি সেই মানুহজনক দি দিয়ক, দৰকাৰ হ'লে মই নিজ হাতে দৰখাস্ত লিখি পঞ্চায়তত দি দিম। লখিমপুৰৰ পৰা সঞ্জীৱ লাহন, ৰিপৰ্ট News18 অসম।